ময়ো যান্ত্ৰিক এলফ্ৰেস্কই স্বাগতম জনালোঁ। কংক্ৰিটৰ পৃথিৱীৰ পৰা অহা মোৰ দুবাহুত সোমাই ব্ৰহ্মপুত্ৰৰ বুকুত বিলীন হৈ যোৱা। আকাশ সাক্ষী হ'ব, সমুদ্ৰ সাক্ষী হ'ব, তোমাৰ মোৰ প্ৰেমক লৈ প্ৰকৃতিয়ে গুণগুণাব। মই সোমাই গ'লোঁ এলফ্ৰেস্কৰ দুবাহুত। সমুদ্ৰত উটি গ'ল, বতাহত ভাহি গ'ল, হিয়াত সি গ'ল। ইয়া আলি গীতৰ হিয়া ভগা কোমল কণ্ঠস্বৰ। উমানন্দক পখালি আছে অবিৰত জলধাৰে। উমানন্দৰ কাষৰ ব্যাগুম শিলবোৰে একোটা সাক্ষী হৈ থিয় হৈ আছে। হাজাৰ হাজাৰ প্ৰেমিক প্ৰেমিকাৰ হাঁহি, চকুলো, হতাশা, হুমুনিয়া, মিলন, বিচ্ছেদ। শিল ফালিলে বুকুত চকুলো ওলাব, শিল ফালিলে বুকুত হতাশা, হুমুনিয়া ওলাব। এলফ্ৰেস্কই বালিৰ চৰত লংগৰ পাতিলে। মই এলফ্ৰেস্কৰ দুবাহুৰ পৰা ওলাই বালিচৰত বালিৰ সৈতে ধেমালিত একেকাৰ হৈ পৰিলোঁ। খন্তেকতে মই স্তম্ভিত। এয়া কি? এটা টিলাৰ সতে এখন গাঁৱৰ অহৈতুকী প্ৰীতি দেখি ব্ৰহ্মপুত্ৰই যেন ফেনে ফুটুকাৰে আহি টিলাটোক বালিচৰৰ কাষত ঠেকেচি গৈছিল। টিলাৰ ওপৰত গজি উঠা ঝাওবন, কহুৱা আৰু গাজৰৰ খেতিবোৰে ইটোৱে সিটোৰ গাত খুন্দিয়াই খেলি আছিল। বালিচৰত পৰি আছিল সোণোৱালী আখৰৰ চিৰিলা চিৰিল লেফাফা আৰু ৰং বিৰঙৰ ৰুমাল।